অসমৰ ভূমিতে বিতাড়িত হল অসমীয়া। অসম মেঘালয় সীমান্তবর্তী আপাৰ তাৰাবাৰীৰ ৰংচঙত তীব্র উত্তেজনা। মেঘালয় সমর্থকে খেদি পঠিয়ায় সীমান্তবাসী অসমীয়াক। নিজ গৃহ এৰি প্ৰাণৰ মমতাত পলাইছে কণ কণ শিশুসহ অৰ্ধ শতাধিক ৰাইজ। ব্যৱস্থা কৰিলোঁ দৰ্শকক যে আপোনালোকে দিছে, তেওঁলোকে ক'লে আমাক খিদি পঠিয়াইছে, আমাক অত্যাচাৰ কৰিছে, মাৰধৰ কৰিছে, কোনে কৰিছে, আমাৰে মানুহ, অসমৰে মানুহ যিবিলাক মেঘালয় হোৱাৰ কাৰণে বিচাৰে, তেনেকুৱা ধৰণৰ কথা ক'লে। তাৰপিছত আমি এতিয়া ক'ত যাম, উগুৰি নিচিনা হৈ গ'ল তেওঁলোকে। পিছত আমি দেখিলোঁ সন্ধিয়া হৈ গ'ল, তথাপি তেওঁলোকে ক'তো নাযায়, চাকে চাকে মানুহ আৰু বাকীবিলাক দুখনমান গাড়ীত গুচি গ'ল, গাড়ী যে ফুৰি ফেলে বা কৃষ্ণে ফেলে আলহী ঘৰত গুচি গ'ল, তেওঁলোকে তাৰমানে ঘৰ বাৰী এৰি গুচি আহিছে। তাৰপিছত আমি ভাবিলোঁ আমাৰ ৰাভা ছাত্ৰসন্থাৰ মই এজন ছাবকমিটিৰ ছেক্ৰেটাৰী, ছাবকমিটিৰ আঞ্চলিক ৰাভা ছাত্ৰসন্থা, তো আমি চিন্তা কৰিলোঁ যে ইয়ালোকক অলপ খোৱা লোৱা ব্যৱস্থা কৰি দিওঁ মানৱতাৰ খাতিৰত, কাৰণ উগুৰি জীৱন যাপনটো ভালো নালাগে। সৰু ল'ৰা ছোৱালী আছে, সৰু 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 বাচ্চা আছে আপোনালোকে দেখিব। পিছত আমি তেওঁলোকক খোৱা লোৱা আমাৰ ব্যৱস্থা কৰিলোঁ, আৰু এতিয়াও ভাত পানী বনাই আছে, যোৱাকালি চব নিম্ন শ্ৰেণীৰ খানা দালি ভাত এনেকৈ খুৱাইছোঁ আৰু এতিয়াও বনাই আছে। তাৰপিছত মেক্সিমাম এতিয়া আৰু 15-20 জনমান আছে ইয়াতে আৰু আহি আছে। কালি ৰাতি তাৰমানে পৰিয়াল আছে, পৰিয়াল 15টামান পৰিয়াল আমাৰ ইয়াতে আছে, বাচ্চাৰ লগত আদি কৰি মানুহটো বেছি আছে, কিন্তু পৰিয়াল 15টামান হ'ব। তাৰপিছত আপাৰ তাৰাবাৰী পকথানা অন্তৰ্গত আপাৰ তাৰাবাৰী জাৰিহাটৰ বজাৰৰ পৰা 8 কিলোমিটাৰমান দূৰ তেওঁলোকৰ ঘৰ, পাহাৰ জেগা। আজি পুৱাটো আহিছে নেকি? আজি পুৱা আছে, তাৰমানে কালি ৰাতি কিছুমানে আহিব চাঞ্চ নাপালে, পলাই আছিলে ৰাতিটো জংঘলত পাহাৰ এৰিয়া। পিছত আজি ৰাতিপুৱা আৰু আহি আছে। কিমানমান আহিছে? আজি ৰাতিপুৱা আৰু 8-10 জনমান আহিছে। যেতিয়া সীমাৰ যিটো কেলেংকাৰী, আছাম মেঘালয়ৰ যিটো কেলেংকাৰী সমস্যা, মানে সমস্যা, এই সমস্যাটো খুব সেইটো নজৰ দিব লাগে। আৰু খুব মেঘালয় আৰু আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছোঁ, দুয়োটা বৈঠক বহি এইটো খুব সোনকালে আমাক সুৰক্ষা দিব লাগে। সীমামূৰীয়া যিবিলাক আমি সীমাত আছোঁ, সীমাত বসবাস কৰা আমাৰ জাতি ভাই বন্ধুসকল, আমাৰ মাজতে এতিয়া গণ্ডগোল হৈ আছে, এইটো ঠিক কৰাৰ কাৰণে অনুৰোধ জনাইছোঁ। ছাৰ্ভে অৱ ইণ্ডিয়া মানচিত্ৰৰ তথ্যমতেও আপাৰ তাৰাবাৰী অসমৰ ভূখণ্ড, কিন্তু একাংশ মেঘালয়ৰ সমৰ্থকে আপাৰ তাৰাবাৰী মেঘালয়ৰ ভূমি বুলি দাবী কৰি আহিছে। ইপিনে গাঁওখনৰ মুৰব্বীৰ বিস্ফোৰক মন্তব্য, অসমৰ সমবায়ৰ চাউল খালেও 5,000 টকা আৰু আধাৰ কাৰ্ড বনালেও 5,000 টকাকৈ জৰিমনা বিহে মেঘালয়ৰ সমৰ্থকে। দেওবাৰ ৰাতি মোৰ আপাৰ থাৰাবাৰী দৈনি চিগুণ্ডেয়ৰ মানুহ এৰিয়াৰ মানুহ অসমৰ বিৰতিকেইটা দেওবাৰ দিনত বুহুৱাপাৰা আৰু শালবাৰী মানুহ ৰাতি লৈ হেনা অসমৰ যিকেইটা থাকিব বিচাৰে আৰু যিকেইটা জেৰম জেৰম আৰু উচ্চদ্বীপ আছে তাহাঁতো মাৰি পেলাম, যিকেইটা অসমৰ থাকিব খোজা মানুহকেইটা হেৰাই দিম, এনেকুৱা মানুহ বিচাৰিছে। ডাঙৰটো আগুৰিছে কিন্তু এইটো গম পাই হেনা ৰাতিত বলাইছে, এইটো মানে 5,000 যাই চাউল খাব, 5,000 আগতে ফাইন কৰিছে। ক'ৰ চাউল? অসমৰ চাউল, অসমৰ চাউল, সোমাবাই চাউল। আৰু যাই চাউল খাব আধাৰ কাৰ্ড সোমাই দাহাও 5,000 পৰিব ফুৰিব লাগিব, এনেকুৱা হৈছে। পিছত আপাৰ থাৰাবাৰী থাংখোলা দৈনিক চিকিনি 4টা গাঁও আছে কিন্তু থাংখোলা মানুহ অহা নাই, আৰু ইয়াৰ মানুহ হোৱাপাৰা শালবাৰী তালপাৰা ৰৈ গৈছে ৰাতি। দম দিয়া মানুহকেইটা অসমৰ নে মেঘালয়? অসমৰ, চব অসমৰ। এতিয়া বাই দেশখন কিমান বাছে এতিয়া লিষ্টত আছে যিকেইটা, এইকেইটাৰ খেদাই দিছে আৰু। যিসকলে জৰিমনা দিব নোৱাৰিলে তেওঁলোকক খেদি পঠিয়ায়। নিজ গৃহ এৰি পুৱাই জাৰিহাটত উপস্থিত হোৱা এইসকল লোকক আশ্ৰয় দিছে নিখিল ৰাভা ছাত্ৰ সন্থাই। ইতিমধ্যে পৰিস্থিতি বুজ ল'বলৈ ঘটনাস্থলীত উপস্থিত হৈছে বকুৰ চক্ৰ বিষয়াৰ লগতে বকু আৰক্ষী। ঠিক দুৰ্ব
দুর্বলতা বলে কব নিবিচার মানে আজি কিনা একটা ভাবুকি বা কিনা একটা ভয় খায় নিশ্চয় ঘরে এরি থাকে আছে এই মানে আগে কোয়ার নিচিনা এই দুঃখের বিষয় কিন্তু সেই সুনিশ্চিত করা বা এই ঠিকঠাক করার দায়িত্ব আমার তো সেই দায়িত্ব আমি লোক আর যে কল সালে নিজ ঘর ঘুরাই সম্পূর্ণ নিরাপত্তাভাবে নিজ ঘর ঘুরাই পঠাব। ব্যুরো রিপোর্ট, ইস্ট মোজো, অসম।